Hello friend, welcome to this Anjali blog Baruah channel. Hello, kya aha kora apna lo? Hello, bhale ase, kuchhale ase. Aji moi ita video tu arambo kori su. Aji video tu apna lo ke ekko blog dekhi bolle nepai, ekko recipe dekhi bolle nepai. Guess kora aji moi kile isu. Aji moi eta review loe isu. Mur Samsung mobile tu review dim. Aro ke heta honi moi mobile tu naute. Moi dekhai silo jeta kosi apni mobile tu dekha bo aro eta ki features asa mobile tu kene kwa picture quality ki asa camera ki asa. हेखिनि मु कबले कइसिले हे कारणे मय म भाबिलु आजि मय हेते मोबाइल टुके देखाउ आरो की की जिखिनि फीचर्स आसे मोबाइल टु आ गुटेखिनि कम मोबाइल टु प्रथमते नु की आ केमेरा टु केनेकवा होय माने पिक्चर क्वालिटी की आसे यार ग्लास कोन किमान होय बेटेरी टु केनेकवा हेखिनि हे आरो हेखिनि मय आपनार ग देखाय दिम आरो सब बिलाक दे मोबाइल टु देखो आगोटे म आपनार लगे एटा वस्तु देखाम কি বস্তু দেখাম ইয়ার চার্জাৰডাল বহুত ভাল পাইছো মই এনে মানে কি হয় এই চার্জাৰডাল মই কৈ দিছে এডাল হৰ চার্জাল ভাবিছে মোবাইলটো দেখো আগতে চার্জাৰডাল আগে দেখাই যাব চার্জাৰডাল দেখাইছো একে লগে এই কাৰণে এটা সি টাইপ চার্জাৰ হয় আৰু কি জানেনে আপুনি চার্জটো দি আহিলে পটককে চার্জ হৈ গল বেছি টাইম নালাগে আৰু মই কৈ দিছে তাৰপৰা আপুনি এডাল চার্জাৰ অকল এটো মোবাইলে চার্জ দিব ইয়াতে বেলেগ মোবাইল চার্জ দিলে বেয়া আৰু চার্জাৰডাল বেয়া হৈ যোৱা চান্স থাকে সেইকাৰণে এটো মোবাইলত এটো কি আছে চি টাইপ চার্জাৰ হয় আপুনি বেলেগ মোবাইল চার্জ নিদিব সেই বুলি কোৱাৰ লগে লগে মই লগতে আৰু এডাল মোৰ মোবাইলটো চার্জাৰ কিনি আনিলো চেমচাঙৰ এডাল মোবাইল চার্জাৰডাল মোৰ বেয়া হৈ আছিলে মই বুলি এইটো মোবাইলৰ চার্জাৰডালে সেইটো মোবাইলতো চার্জ দিম এনেকৈ ভাবি আছিলোঁ যেতিয়া সেইটো বুলি কৈ দিলে 900 ললে চার্জাৰডাল মই এডাল আকৌ চেমচাঙৰ এডাল লৈ আহিলোঁ লৈ আহি এতিয়া মানে আগৰ চার্জাৰডাল আজি বহুত দিন হ'ল মোৰ এইটো মোবাইল দুবছৰ মানে হ'ল এডাল অকণমান বেয়া হৈছে সেইকাৰণে লৈ আহিলোঁ আৰু চার্জাৰডাল সেইকাৰণে ভাল লাগিছে মই প্ৰথমতে চার্জ দিলোঁ দি পেলাই আহিছোঁ অকণমান পাছতে অ' মোবাইলটো দেখোন চার্জেই হৈ আছে আৰু ইমান ভাল লাগিলে একদম বহুত ভাল চার্জাৰ হয় আৰু মোবাইলটো বহুত ভাল হয় এতিয়া মই আপোনালোকক প্ৰথমতে কথাখিনি কৈ লৈছোঁ এইকাৰণে আপোনালোকে চাছপেঞ্চ ৰাখিছে তাৰপিছতে মই আপোনালোকক মোবাইলটো দেখাম আপোনাৰ বহুত ভাল লাগিছে মোবাইলটো মই ফটো কোৱালিটি চাইছোঁ মই ভিডিঅ' এনেই অকণমান বনাইছোঁ কিন্তু এতিয়ালৈকে মোবাইলত ভিডিঅ' বনোৱা নাই মানে এতিয়ালৈকে মই গ্লাছখন আৰু টেম্পাৰ গ্লাছখন লগাব পৰা নাই কাৰণ এতিয়ালৈকে বজাৰত সেইটো লঞ্চেই হোৱা নাই এসপ্তাহ পিছতে লঞ্চ হ'ব বুলি কৈছে সেইকাৰণে মই লগাব পৰা নাই ইয়াতে যিখন প্লাষ্টিক আছে সেইখনেই লগাই থোৱা আছে সেইখন মোক অঁতৰাবলৈ হাত দিছে আৰু গ্লাছখন কেচ কৰিব পাৰে সেইকাৰণে মই আপোনালোকক মোবাইলটো দেখালে দেখাই দিম পূৰা সেইখন এতিয়াও ৰেপআপ কৰি থোৱাই আছে মোবাইলটোৰ ওপৰতে আৰু সেইকাৰণে এতিয়া মই মানে ভিডিঅ' বনালে ভয়ো লাগে দিয়কচোন ঘপককৈ মোবাইলটো কিনি আছে যদি পৰি যায় কিবা হয় গ্লাছখনো লগোৱা নাই টেম্পাৰ গ্লাছো লগোৱা নাই ইফালে কভাৰ লগোৱা নাই কেনেকৈ মই ভিডিঅ' বনাওঁ এনেই এনেই অকণমান বনাই এনেই চাই এটা তেজ হেৰি কৰিছিলোঁ কিন্তু বহুত ভাল আহিছে আৰু ফটোটো ক'বই নালাগে বহুত ধুনীয়া মই এতিয়া বক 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 কৰি আছো আপোনালোকে ভাবিব বক বকাই থাকিবনে মোৰ মোবাইলটোও দেখাব অকণমান বক বকাই লৈছোঁ ৰ'ব আপোনালোকক মোবাইলটো মই দেখাম দেখাই পেলাই পূৰা যিখিনি ফিচাৰ আছে গোটেইখিনি দেখাই দিম আৰু আপোনালোকে গৈ দৌৰি দৌৰি এখন মোবাইলটো যাৰ যাৰ কিনিবলগীয়া জৰুৰত হৈ আছে এইটো মোবাইল কিনি আনক ঘৰলৈ আৰু ধুনীয়াকৈ ফটো উঠাওক কথা পাতক আৰু বহুত ভাল হ'ব বহুত ভাল লাগিব মই এইকেইদিন হেৰি কথা মই এতিয়ালৈকে চিম দিমো ভৰোৱা নাই একোৱেই কৰা নাই মোবাইলটো জাষ্ট আনি পেলাই থৈছোঁ দুখনমান ফটো উঠিছোঁ আৰু এটা ভিডিঅ' এনেই ঘৰতে ঘৰটোকে এনেই ক্লিক কৰি চাইছোঁ চাই পেলাই পিকচাৰ যিটো কোৱালিটি সেইটো মানে চাইছোঁ বহুত ভাল আহে আৰু চেমচাঙতো এনেও ভাল আহে আপোনালোকে জানে ঠিক আছে আৰু বক বক নকওঁ ৰ'ব এতিয়া মই আপোনালোকক মোবাইলটো দেখাই আছোঁ এতিয়া মই আপোনালোকক দেখাম মোৰ নতুন ফোনটো আর এটু হয়েছে মোর নতুন ফোন এটু হয়েছে স্যামসাং M21 হয় এটু লাস্ট উইকতে এটু লঞ্চ হয়েছে বেশি দিন হওয়া নাই দোকানখনত গৈ মোৰ এটু ভাল লাগিলে এটু বহুত 24,000 যেটো মোবাইল তার লগত কম্পেয়ার কৰিব পাৰে মানে একে দুইটা একে হয় কোনো ডিফারেন্স নাই মই দোকানখনত গৈ চালো আৰু আর কি কি আছে সেইখিনি মই এতিয়া দেখাম আপোনালোকক এটা মোবাইলটো খুলো এইটো আগতে খুলিছোঁ মই ঠিক আছে এতিয়া এইটো হৈছে মোবাইলটো এইটো দেখিছেনে মোবাইলটো এইটো আৰু পিছ চাইডটো হৈছে মিড নাইট ব্লু কালাৰ এইটো মোৰ কালাৰটো বহুত পচন্দ হ'ল এইটো হোৱাইটতো এটা আছিলে ব্লেকতো এটা আছিলে আৰু এইটো এটা কালাৰ এইটো মোৰ ভাল লাগিলে সেইটো কাৰণে এইটো কালাৰ লৈ আহিলোঁ আৰু এইটো দেখিছেনে গ্লাছখন পূৰা হয় HD গ্লাছ হয় 6.4 ইঞ্চ হয় গ্লাছখন আৰু পূৰা দেখিছে ইয়াৰ পৰা ইয়ালৈকে পূৰা HD হয় গ্লাছখন প্ৰথমতে গ্লাছখনৰ কথাই ক'লোঁ আৰু কালাৰটোৰ কথা ক'লোঁ এতিয়া ক'ম মই
যিটো মানে পিছফালৰ যিটো কেমেৰা তিনিটা ট্ৰিপল কেমেৰা আছে কেমেৰাকেইটা কিমান কিমান এই তিনিটা দেখিছেনে আৰু পিকচাৰ কোৱালিটি বহুত ভাল আহে ইনোটো চেমচাঙৰ পিকচাৰ কোৱালিটি ভালেই আহে এই তিনিটা কেমেৰাত কিমান কিমান মেগা পিক্সেল আছে মই সেইটো ক'ম আপোনালোকক প্ৰথমটোত আছে 48 মেগাপিক্সেল আৰু দ্বিতীয়টোত হৈছে 8 মেগাপিক্সেল প্লাছ তৃতীয়টোত হৈছে 5 মেগাপিক্সেল সেই তিনিটা আছে এইটো বেক কেমেৰাটোৱে ইমান দিছে আৰু ফ্ৰণ্ট কেমেৰাটোত কি দিছে 20 মেগাপিক্সেল আছে ফ্ৰণ্ট কেমেৰাটোত আৰু কি মই তললৈ চাইছো মই মানে পাহৰি যাওঁ যে পটককৈ মই এইটো লিখি লৈ লৈছোঁ আৰু পটককৈ পাহৰি যাব পাৰোঁ বুলি এইটো 20 মেগাপিক্সেল হয় ফ্ৰণ্ট কেমেৰাটো আৰু পিক্সাৰ কোৱালিটি কিমান আহিব আৰু ষ্ট'ৰেজটোতো বহুত আছে যিটো ইণ্টাৰনেল ষ্ট'ৰেজ হয় সেইটো 128 GB হয় এইটো বহুত আছে এইটো মোৰ মানে ভিডিঅ' বনাবৰ কাৰণে ষ্ট'ৰেজ মানে বহুতেই ভাল হ'ব আৰু কিমানখিনি আপুনি ইয়াতে মই এতিয়া হেৰি লগোৱাই নাই নলগালেও হৈ যাব যিখন লগ হেৰি মানে মই ভাবিছোঁ এখন নলগাওঁৱে মেমৰি কাৰ্ডখন নলগালেও হ'ব ইমানেই ষ্ট'ৰেজ আছে আৰু লগাবলৈ কি দৰকাৰ আৰু ইয়াতে হেৰিটো হ'ব ৰেমটো হৈছে 6 GB ৰেমটো 6 GB আৰু ইণ্টাৰনেল ষ্ট'ৰেজ হৈছে 128 GB এইটো বহুত ভাল হয় আপোনালোকে এইটো ল'ব পাৰে আৰু বেটেৰীটো কথাটো কি ক'ম আনকালেতো এনেই ধৰক বহুতৰে এটা কমপ্লেইন আছে যে চেমচাঙৰ বেটেৰীটো বহুত বেয়া হয় পটককৈ চাৰ্জটো হেৰি হয় নাইকিয়া হয় কিন্তু এইবাৰ সেইটো নহয় এইবাৰ ইয়াত 6000 দিছে ইয়াৰ বেটেৰী হেৰিটো 6000 mAh দিছে 6000 বেটেৰী এমএইচটো কিমান হ'ব আৰু মই এইকেইদিন এনেই হেৰি কৈছোঁ কিবা কিবি ইয়াতে চিনেমা তিনেমা ডাউনলোড কৰি পূৰা চাইছোঁ বেটেৰী পূৰা মানে হেৰি হয় অকণমানহে হেৰি হয় আগতেতো মোৰো বাৰু চেমচাঙৰ মোবাইল আগৰ আছে বেটেৰীটো অকণ পটককৈ যায় কিন্তু এইটো একদম ভাল দিছে এইবাৰ বেটেৰীটো বহুত ভাল দিছে বেটেৰী আপোনালোকে কোনো প্ৰব্লেম নাপায় আৰু পিকচাৰ কোৱালিটিও কোনো প্ৰব্লেম নাপায় কোনোবাই ল'লে এইটো পটাপট জল্দি জল্দি যাওক আৰু এইটো লৈ আহক আৰু বহুত ভাল হয় মোবাইলটো এইখিনিয়ে আৰু মোবাইলটো ক'ব লগা আৰু কি আছে আৰু ভাল লাগিছে মোৰ মোবাইলটো ভাল লাগিলে কালাৰ ভাল লাগিলে আৰু গ্লাছখনো পূৰা HD পূৰা ইয়ালৈকে হয় সেইখিনিয়ে আছে ইয়াতো ক'বলগীয়া একো নাই মোবাইলটোৰ আৰু মই এতিয়া ধৰক পিকচাৰ এখন উঠি পেলাই আপোনালোকক দেখাব পাৰোঁ কিন্তু এতিয়া নুঠো আৰু দিয়কচোন এইটো হয় মোবাইলটো মই ভাবিছোঁ আপোনালোককো দেখ মানে কম চেমচাং মোবাইলটোৰ বিষয়ে আপোনালোকেও এইটো কিনিব পাৰে আৰু ইয়াৰ প্ৰাইচটোতো বহুতেই সুধিব পাৰে যে প্ৰাইচটো কেনেকুৱা কিমান দাম লৈছে এইটো মোৰ ইমানো বেছি লোৱা নাই লৈছে 18000 পৰিছে মোবাইলটোৰ দাম আৰু ইয়াৰে আৰু এটা পায় সেইটো কি আছিলে কিবা আছিলে নামটো মই পাহৰি গৈছোঁ দেই সেইটোৰ লগত কম্পেয়াৰ কৰিব পাৰে সেইটো হৈছে 24000 মোক তেতিয়া দোকানত ক'লে যে আপুনি 24000 দিয়াতকৈ এইটো এতিয়া একো বেলেগ ডিফাৰেঞ্চ নাই আপোনাৰ এইটো মোবাইলে লওক এইটো মোবাইলত আপুনি সেইটো মোবাইলত যিখিনি ফিচাৰ্চ আছে এইখিনিতো এইটো ফিচাৰ্চ পাব আপুনি সেইকাৰণে এইটোৱে ল'লোঁ মই আৰু আপোনালোককো দেখালোঁ আৰু আপোনালোকে কমেণ্ট কৰি জনাব মোবাইলটো কেনেকুৱা কালাৰটো কেনেকুৱা পালে আৰু ফিচাৰ্চখিনি ইয়াৰ কেনেকুৱা কমেণ্ট কৰি জনাব বুলি মই আশা কৰিছোঁ আৰু আজি ভিডিঅ'টো যদি চাই ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব লগতে যিসকল নতুন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে বেল আইকন প্ৰেছ কৰিব বেল আইকন প্ৰেছ কৰিলে যি ভিডিঅ' মই দিওঁ আপোনালোকলৈ ন'টিফিকেশ্যন পাব আৰু পাই যোৱাৰ লগে লগে মোৰ ভিডিঅ'টো চাব পাৰিব ঠিক আছে আকৌ লগ পাম নতুন এটা ভিডিঅ' লৈ তেতিয়ালৈকে বাই